বহাগ বিহুৰ আগে আগে গুৱাহাটীত আৰম্ভ হৈছে বিভিন্ন বিহু মেলা। গামখাৰু, গামোচা, ঢোল, পিঠা পনাৰে বিহুৰ মেলা উপচি পৰিছে। চলি থকা নিৰ্বাচনৰ হাৱাৰ লগে লগে আৰম্ভ হৈছে বিহুৰ বজাৰো। কাপোৰ কানিৰ পৰা বিহুৰ বিভিন্ন বস্তু কিনিবলৈ মেলাবোৰত ক্ৰেতাৰ ভিৰ পৰিলক্ষিত হৈছে। বিহুৰ বতৰত গামোচা মেলাত অংশগ্ৰহণ কৰা লীনা ৰাজকুমাৰী বৰুৱাই কয়, এইবাৰ আমাৰ তৃতীয় বছৰত আমি ভৰি দিছোঁ ৰঙালী ৰং। বিশেষকৈ আগত আমাৰ বাপতি হাঁহৰ ৰঙালী বিহু আহি আছে। আমাৰ অসমীয়া জাতিৰ বহুত ডাঙৰ উৎসৱ ৰঙালী বিহু, যিটো ৰঙালী বিহু অহাৰ লগে লগে আমাৰ গোটেই অসমবাসীৰে মন ৰঙেৰে ভৰি পৰে। আগত বিহু আহিছে, কপৌফুল ফুলিছে গছত, বিহু নাচনি নাচিব, আমি ডাঙৰক বিহুৰ উপহাৰ দিম। বিহু বহুত ডাঙৰ মানে উৎসৱ হয় ৰঙালী বিহু, যিটোৰ কাৰণে আমি ঘৰত থাকিবই নোৱাৰোঁ। ৰঙালী বিহু আহিছে বুলি সব মন বলিয়া হৈ আহে। আগত তাতে ইলেকশ্যন আহি আছে, ইলেকশ্যন এটা আমাৰ আপাৰৰ ফালে ইলেকশ্যন হৈ গৈছে অলৰেডি। গামোচাৰো ইয়াত বহুত চাহিদা বাঢ়িছে, ৰাইজৰো মানে সঁহাৰি আমি যথেষ্ট পাইছোঁ এইবাৰ। বিহু মেলাত বস্তু কিনিবলৈ অহা অসমীয়া বোৱাৰী কল্পনা মেধিয়ে কয়, আসাম মে বিহু ৰঙালী বিহু কে লিয়ে বহুত হাম লোক আয়োজন কিয়া হে, অফি ইসিলিয়ে হাম বাজার কারণে কে লিয়ে মেখেলা চাদর খরিদনে কে লিয়ে আয়া হে, গিফট ভি দেনা হে, বড়ে কো অর সুতা কো ভি দেনা হে, ইসিলিয়ে ইহাম মে বহুত মিলা হে, অরুণাচল কা ট্রেডিশনেল ড্রেস ভি মিলা হে, বেহেন লোক কো দেনা হে, ইসিলিয়ে খরিদনে কে লিয়ে আয়া হে। আনহাতে বিক্রেতা হিসাবে মেলাত অংশ লওয়া কল্পনা বরগোহে বিক্রি সম্পর্কে কয়, বিহু তিনিটা, এইটো ৰঙালী বিহু আহি আছে আৰু আগত ইলেকশ্যন আহি আছে, ইলেকশ্যন চলি আছে, দুটা মিলি বহুত মানে গামোচাৰ আমাৰ চেল হৈছে গামোচা মেলাত। আৰু গামোচাটো আমাৰ বহুত মানে মাননীয় বস্তু হয়, ডাঙৰ মানে আমাতকৈ জ্যেষ্ঠবিলাকক সন্মান দিয়া হয়, আমি সন্মান কৰা হয় আৰু চবেই ফূৰ্তি কৰা হয়। বিহুটো আমাৰ চবৰ কাৰণে বহুত মানে ৰং উৎসৱ বুলি আমি ভাবোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।